তো ৰাতিপুৱা কৰল বাগ আজমলখা মার্ক আজমলখা ৰোডৰ সিনেৰি দোকান খোলা নাই এতিয়ালৈকে সব খুলিব লাই লাই খুলিব ধৰিছে দিছ দ্য মৰ্ণিং সিনারি অফ আজমলখা ৰোড কৰল বাগ ষ্টিল স্লোলি দ্য শপছ আৰ গোইং টু অপেন सुबह सुबह के दृश्य आजमल खान रोड करोल बाग को हैक किया गया है लगभग 1.3 टेराबाइट डेटा जो कि